Welcome to Royal Chess Center. আজি বিৰাটে ইণ্টাৰেষ্টিং পজিশ্যন এটা এনালাইচিছ কৰিম কিন্তু তাৰ আগতে মোৰ ৱেবছাইটত ফ্ৰী কোৰ্চেছখিনি কেনেকৈ তোমালোকে চাব পাৰা সেইটো মই তোমালোকক দেখাই দিছোঁ। এইটো মোৰ ৱেবছাইট royalchesscenter.com টাইপ কৰিলে এইটো আহিব। ইয়াত আমি ফ্ৰী কোৰ্চেছ আছে। আমি ইয়াত ডাইৰেক্টলি ফ্ৰী কোৰ্চেছখিনি চাব পাৰোঁ ক্লিক কৰিলে। তো ইয়াত দুটা কোৰ্চ আছে ফ্ৰী ডিফ্লেকশ্যন এইটো চেছ আইডিয়াৰ ওপৰত হয় পাছপন অবভিয়াছলি চেছ এণ্ড গেমৰ ওপৰত হয়। তো ইয়াত আমি ডাইৰেক্ট এনৰোল কোৰ্চ কৰিব পাৰোঁ। তেতিয়া কি হ'ব ইয়াত দেখিছা এনেকৈ এটা ডিটেইলছ আহিছে কোৰ্চখিনি। তো ইয়াত আমি যদি ডাইৰেক্ট এনৰোল নাও কৰোঁ তেতিয়া তোমালোকক লগ ইন কৰিবলৈ ক'ব। তোমালোকে যদি ইয়াত ইউজাৰ নেম পাছৱৰ্ড বনাই থোৱা নাই তেতিয়া ৰেজিষ্টাৰ নাও আছে। ইয়াত তোমালোকে নিজৰ আইডিটো ৰেজিষ্টাৰ কৰিব লাগিব। ৰেজিষ্টাৰ নাওত কি আছে দেখাই দিওঁ। ফাৰ্ষ্ট নেম লাষ্ট নেম ইউজাৰ নেম যিটো ইউজাৰ নেম তুমি ইউজ কৰিবা তোমাৰ ইমেইল এড্ৰেছটো আৰু পাছৱৰ্ড কনফাৰ্মেশ্যন সিমানে দৰকাৰ। যিহেতু মোৰ অলৰেডি ইয়াত ইউজাৰ নেম বনোৱা আছে মই ডাইৰেক্ট লগ ইন কৰিম। এইটো মোৰ ইউজাৰ নেম পাছৱৰ্ডটো ইয়াত তোমালোকে বিচাৰিলে কিপ মি চাইন ইন কৰি থ'ব পাৰা। তো চাইন ইন কৰাৰ লগে লগে তোমালোকৰ ইয়াত এনৰোল নাও এই অপশ্যনটো এৰি পিনে ষ্টাৰ্ট লাৰ্ণিং বুলি আহিলে ইয়াত তোমালোকে যদি ক্লিক কৰা ইমিডিয়েট তোমালোকে কোৰ্চটোলৈ যাব পাৰিবা। ইয়াত লেচনছখিনি থাকিব এই চাইডে ডেট মিনছ তোমালোকৰ লেফ্ট চাইডে আৰু তোমাৰ ভিডিঅ' থাকিব ৰাইট চাইডে। তো ইয়াত প্লে কৰিলে গোটেই ভিডিঅ'টো তোমালোকৰ প্লে হ'ব। আৰু তোমালোকে আৰু যদি কোৰ্চ ল'ব বিচাৰা তেনেহ'লে হোমৰ কিনাৰত ওপৰত দেখিছা কোৰ্চ বাটনটো ক্লিক কৰিলে ইয়াত এতিয়া আৰু এটা আহি গ'ল পাছপন। যিহেতু তোমালোকে এইটো কোৰ্চ এনৰোল নাই কৰা তো ইয়াত তোমালোকে এনৰোল যদি কৰি দিয়া তো ইয়াত পাছপনটো এনৰোল হৈ গ'ল আৰু তোমালোকে ডাইৰেক্ট লাৰ্ণ কৰিবলৈ ষ্টাৰ্ট কৰিব পাৰা। লেফ্ট হেণ্ড চাইডে তোমালোকৰ কোৰ্চ ইণ্ডেক্সটো থাকিব আৰু ৰাইট হেণ্ড চাইডে ভিডিঅ' থাকিব। তো এইটোৱে আছিলে বিৰাট চিম্পল। তোমালোকে কোৰ্চবোৰ চাবা ফ্ৰী অফ কষ্ট আছে ইয়াত কোৰ্চখিনি। এতিয়া যাওঁ আমি আজিৰ পজিশ্যনটোলৈ। এইটো পজিশ্যন বিগিনাৰ্ছৰ কাৰণে অকণমান ডিচিশ্যন ল'বলৈ দিগদাৰ হয় কাৰণ ইয়াত অলপ কমপ্লিকেচি কিছুমান আছে। ডেট ইজ ৱাই এই পজিশ্যনটো ইণ্টাৰেষ্টিং বুলি কৈছোঁ। ফাৰ্ষ্ট কি হৈছে ইয়াত হোৱাইটৰ ওচৰত কুইন নাই ব্লেকৰ ওচৰত কুইন আছে। চ' ডেফিনেটলি কুইন থাকিলে আমাৰ বিগিনাৰ্ছৰ প্ৰস্পেক্টিভত যদি আমি চাওঁ তো কুইন থাকিলে পজিশ্যনটো বেছি ভাল আৰু প্লেয়াৰ্ছখিনি অলপ ভয় খাবলৈ ষ্টাৰ্ট কৰে এটা চাইক'লজিকেল এফেক্ট। কিন্তু এই পজিশ্যনটো অলপ ডিফাৰেণ্ট হয়। ইয়াত ৰুকেৰে কুইনটো খাব পাৰে হোৱাইট টু প্লে যিহেতু কিন্তু ইয়াত কি হৈছে ৰুকেৰে কুইনটো খোৱাটোৱেই ইম্পৰ্টেণ্ট নহয়। এই পজিশ্যনটোত কিছুমান ইণ্টাৰেষ্টিং লাইন সোমাই আছে। 90% বিগিনাৰ্ছে ইয়াত কুইনটো খাই দিব কেলে দে চিম্পল থিয়ৰী ফ'ল' কৰিব কুইন পাইছোঁ কুইন খাই দিওঁ ডেট উইল বি মেটেৰিয়েল এডভান্টেজ বা এটলিষ্ট মই ইকুৱেলাইজ কৰিছোঁ। তো তেনেকুৱা ধৰণৰ চিন্তা থাকে। কিন্তু যিসকল এডভান্স প্লেয়াৰ হয় তেওঁলোকে কি কৰে যদি ভাল চাল এটা দেখে তাহাঁতি আৰু তাতকৈ বেটাৰ মুভ আছে নেকি সেইটোৰ ওপৰত অলপ বেছি চিন্তা কৰে। তো এইটো এটা বিৰাটেই ইম্পৰ্টেণ্ট ৰুল হয়। ইফ দেৰ ইজ এ গুড মুভ ষ্টপ এণ্ড ট্ৰাই টু ফাইণ্ড চাম বেটাৰ মুভ। যদি নোপোৱা প্লে দ্য গুড মুভ। চ' এইটো পজিশ্যনত হোৱাইটৰ পিনৰ পৰা এটা চেকমেট আছে যিটো বিগিনাৰ্ছে সম্ভৱতঃ নাচায়। তো মই চালটো দেখাই দিছোঁ বিশ্বপে চেক দিম আমি কিংটো বিৰাট পাৱাৰফুল এটেক আছে ৰুক আৰু দুটা বিশ্বপৰ লগত। তো এতিয়া ব্লেকৰ কিংটো চালটো কি দিব তাৰ ওচৰত দুটা মুভ আছে ন তিনিটা মুভ আছে এই তিনিটা স্কোৱাৰত যাব পাৰে। আমি ফাৰ্ষ্ট চাওঁ যদি কিংটো ইয়াত আহে তেতিয়া আমি কি কৰিম এটা চেকমেট পেটাৰ্ণ আছে যিটো ইয়াত বনি আছে আৰু সেই পেটাৰ্ণটোৰ এডভান্টেজটো লৈ পিনে এই চালকেইটা খেলা গৈছে চেক। এতিয়া বিশ্বপ কিংটো যদি ইয়াত আহে তেতিয়া বিশ্বপ F6 চেকমেট কাৰণ ক'তো যাব নোৱাৰে। আপোনালোকে চাই লওক বিৰাট ইণ্টাৰেষ্টিং চেকমেট আছিলে। আৰু যদি বিশ্বপটো এনেকৈ পাতি দিয়ে তেতিয়া ৰুক টেক্স বিশ্বপ চেক কিংটোৰ ওচৰত এটা আৰু দুটা স্কোৱাৰ আছে। চ' কিংটো ইয়াত আহিলে বিশ্বপ F6 চেক কিংটোৰ ওচৰত এটাই স্কোৱাৰ আছে F8। তো ৰুক H8 চেকমেট। এই চেকমেটটো এক কাইণ্ড অফ বেক ৰেংক চেকমেট হৈছে কাৰণ কিংটো উঠি আহিব নোৱাৰে। চ' এইটো এটা বিৰাটেই ইণ্টাৰেষ্টিং পজিশ্যন আছিলে যিটো পজিশ্যনত মই যিমানবাৰ বিগিনাৰ্ছক দিছোঁ বিগিনাৰ্ছে কুইনটোহে কেপচাৰ কৰিছে। তো মই তোমালোকেও কৈছোঁ তোমালোকেও এজ এ বিগিনাৰ কুইনটো যদি পাইছা ইটছ গুড ডেট ইজ এ গুড মুভ কিন্তু অলৱেজ ট্ৰাই টু ষ্টপ এণ্ড ট্ৰাই টু ফাইণ্ড চাম বেটাৰ মুভ। ঠিক আছে আজি ক্লাছটো ইয়াতে শেষ কৰিছোঁ। নেক্সট আৰু এনেকুৱা ইণ্টাৰেষ্টিং ক্লাছ লৈ পিনে মই কোৰ্চ লৈ পিনে আহি আছোঁ। চ' ৰেজিষ্টাৰ কৰি থ'বা আৰু গোটেই কেনেকৈ ৰেজিষ্টাৰ কৰে এইটোতো গম পালাই। তো ফ্ৰী কোৰ্চেছবোৰ ফ্ৰী ভিডিঅ' লেচনছবোৰ শিকিবলৈ ৰেডি হৈ থাকা। বাই বাই।